পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আৰু মই আজি উপস্থিত হৈছোঁ সেই তেজপুৰৰ কাহেমাৰী নামৰ এখন গাঁৱত। আৰু এই গাঁৱৰ এজন প্ৰতিভাৱান মানে গাহৰি খেতিয়ক কেনেদৰে গাহৰি পুহি আছে আৰু কিমান টকা ইনভেষ্ট কৰিছিলে, কিমান টকা উপাৰ্জন কৰিছে, সকলোখিনি এই ভিডিঅ'টোত চাব পাৰিব। গতিকে আশা কৰোঁ সেইহ'লে ভিডিঅ'টো চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব, একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। দাদাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। দাদাৰ পৰিচয়টো ক'ব। নমস্কাৰ, মোৰ নাম মনজিত বৰা, মোৰ ঘৰ তেজপুৰ কাৱৈমাৰীত হয় বাৰু। হয়, মই ব্ৰিডিং ফাৰ্মৰ লগতে জড়িত। হয়, আপোনাৰ ফাৰ্মখন দিয়া কিমান বছৰ হ'ল? মোৰ ফাৰ্মখন 3 বছৰ হ'ল। 3 বছৰ। আৰু ইয়াত আপুনি কি কি জাতৰ গাহৰি ৰাখিছে? মোৰ মেইনলি ইয়াতে য়ৰ্কশ্বায়াৰ আছে বাৰু, পিয়ৰ য়ৰ্কশ্বায়াৰ। আৰু বাকীটো তেনেকৈ ৰখা নাই বাৰু, ভাবি আছোঁ ভৱিষ্যত পৰিকল্পনা আছে বেলেগ বেলেগ প্ৰজাতিৰ ৰাখিবৰ কাৰণে। বাকী বৰ্তমান এতিয়া মোৰ তাতে এভেইলেবল য়ৰ্কশ্বায়াৰ এভেইলেবল আছে। আৰু আপুনি য়ৰ্কশ্বায়াৰ মানে প্ৰথম মানে কিমান তাৰ পৰা আৰম্ভ কৰিছিলে? প্ৰথম মই আৰম্ভ কৰিছিলোঁ 5টাৰ পৰা। মোৰ 5 জনী গিল্ট আনিছিলোঁ আৰু এটা বৰু আনিছিলোঁ। প্ৰথম সেই 5 জনী গিল্ট আৰু এটা বৰুৰ পৰা আৰম্ভ। তেতিয়া আপুনি কিমান টকা ইনভেষ্ট কৰিছিলে? তেতিয়া মোৰ টোটেল ইনভেষ্টমেণ্ট ঘৰটো বনোৱা হৈছিলে, ঘৰটো তেতিয়া সৰুকৈ বনাইছিলোঁ মই 4-5টা ৰুমত। তাৰপিছত গিল্টখিনি অনাত অৱশ্যে তেতিয়া আমি লাইভ ৱেটত আনিছিলোঁ। লাইভ ৱেটত আনোতে আপোনাৰ প্ৰায় 1.90 কেজি এনেকৈ আছিলে। আৰু তেতিয়া অৱশ্যে অলপমান দাম পৰিছিল আৰু, প্ৰায় গোটেইখিনি মিলাই পেলাই ঘৰ চৰ মিলাই পেলাই 3.5-4 ভিতৰত, মানে 1 বছৰ ফিডিঙলৈকে, টোটেল 1 বছৰ দানা চানা খোৱালৈকে 4,00,000 টকাৰ ইনভেষ্ট হৈছে টোটেল। 4,00,000 টকা। আৰু এই গাহৰি ফাৰ্মখন দিয়াৰ আগত আপুনি কিবা প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে নেকি বাৰু? এইখনৰ আগতে মই হেৰি কৰিছিলোঁ বাৰু, আমাৰ চিম্বায়'টিক ফুড প্ৰাইভেট লিমিটেড বুলি মনোজ কুমাৰ বসুমতাৰী, তেখেতৰ আণ্ডাৰত মই দুদিনীয়া প্ৰশিক্ষণ এটা লৈছিলোঁ। এইটো ক'ত লৈছিলে? এইটো তেজপুৰ ঘোঁৰামাৰীত আছে, ঘোঁৰামাৰীত। তেখেতৰ চিম্বায়'টিক ফুড প্ৰাইভেট লিমিটেড বুলি আছে তেখেতৰ, মনোজ কুমাৰ বসুমতাৰী। হয় হয়। আৰু আপুনি এতিয়া এই গাহৰিবিলাকক কি দানা খুৱাই আছে বৰ্তমান? মই বৰ্তমান সিহঁতক মেইনলিতো গডৰেজৰ দানাটোকে ব্যৱহাৰ কৰি আছোঁ। গডৰেজ আমাৰ ওচৰতে এভেইলেবল হয় বাৰু, বাকী তেনেকৈ হেৰি কৰা নাই। গডৰেজৰ পোৱালিবিলাকৰ ষ্টাৰ্টাৰটো ফিটটো দি দিওঁ আৰু বাকীখিনিতো আমাৰ যিটো ফিনিচাৰ প্লেটটো সেইটোৱে ব্যৱহাৰ কৰা যায়। এতিয়া বৰ্তমান আপোনাৰ গাহৰি কেইটা আছে? বৰ্তমান এতিয়া মোৰ ব্ৰিডিং ষ্টক হিচাপে 9 জনী আছে বাৰু। 9 জনী মানে চাউ আছে আৰু বাকী এটা বৰ আছে, আৰু বাকী এনে পিগলেট হিচাপে আছে প্ৰায় 60-65টামান হ'বগৈ। 65টামান আছে। আৰু বৰ্তমান আপোনাৰ পিগলেট বিক্ৰী হৈ আছেনে বাৰু বুকিঙৰ কাৰণে? বৰ্তমান মই বুকিং হেৰি কৰি আছোঁ, বুকিং লৈ আছোঁ বাৰু। সেইখিনি প্ৰায়খিনি বুকেই হৈছে বাৰু, হ'লেও অলপমান আছে যিখিনি সৰু সৰু হৈ আছে, সেইখিনি বুকিং কৰিব পৰা হোৱা নাই বাৰু। আৰু আপুনি ধৰি লওক এজনী গাহৰি মানে গাভিনী গাহৰি কেনেদৰে যতন ল'ব লাগে এবাৰ কৈ দিব নেকি বাৰু? গাভিনী গাহৰি যদি তোমাৰ যতন বুলি ক'লে, প্ৰথমতেতো আমি একেবাৰে মানে যেতিয়া আমি ছাৰ্ভিচ দিয়াওঁ, ছাৰ্ভিচ দিয়াৰ পৰা সিহঁতৰ যতনটো ল'ব লাগে। ছাৰ্ভিচ দিয়াৰ মানে 72 ঘণ্টাৰমানলৈকে আপোনাৰ দানাটো কমাই দিব লাগে। দানাটো কমাই দি তাৰপিছত সিহঁতৰ লাহে লাহে দানাৰ পৰিমাণটো বঢ়াব লাগে। বঢ়োৱাৰ পিছত আমি 2 মাহমানৰ পিছৰ পৰা আইৰণ, কেলছিয়াম এইবিলাক হেৰি কৰা হয়, ভিটামিন, আৰু লগতে আমি মিনাৰেল মিক্সাৰটো ব্যৱহাৰ কৰোঁ। মিনাৰেল মিক্সাৰটো তেনেকৈ দিয়া হয়, হেৰিখিনি তাৰপিছত ফেৰিং হোৱাৰ পিছত আপোনাৰ পিগলেটখিনি আইৰণ ইনজেকশ্যন আৰু সেইটো দিয়া হয়, আইৰণ আৰু ভিটামিন ইনজেকশ্যনটো, তেনেকৈ সেইখিনিয়ে আৰু মেইনলি। আৰু এটা গাহৰিক আপুনি কিমানকৈ দানা দিয়ে বাৰু? কিমান কিলো দানাৰ পৰিমাণটো বডি ৱেট হিচাপত হয়, যদি ধৰক 1 কুইণ্টেলৰ ওজনৰ গাহৰি হয় তেতিয়াহ'লে দিনটোত সেই 2.5 কেজিৰ পৰা 3 কেজিমান দানা দিয়া হয় দিনটোৰ ভিতৰত। আৰু তাতকৈ বাঢ়িলে অলপমান বঢ়াই দিয়া হয়। এনেতো নিয়মমতে বডি ৱেটৰ 4% বুলি কয় বাৰু, 1 কুইণ্টেল হয় 4 কেজিমান হেৰি হয়, তাৰ হিচাপতো ধৰা তোমাৰ বৰটো দানা বেলেগ থাকে বা ফেৰিং যেতিয়া লেকটেশ্যনত থাকে, গাহৰি এজনীয়ে যেতিয়া গাখীৰ খোৱা অৱস্থা থাকে তেতিয়া দানাৰ পৰিমাণটো বঢ়াব লাগে। যেনেকৈ ধৰক গাভিনী অৱস্থাত যিটো পৰিমাণৰ দানা দিব লাগে তাতকৈ হেৰিয়াত গাহৰি পোৱালি হোৱাৰ পিছত গাখীৰ খোৱা অৱস্থাত দানাৰ পৰিমাণটো বঢ়াই দিব লাগে। আৰু বহু ক্ষেত্ৰত দেখা যায় মানে গাহৰি পুহিলে সমাজৰ পৰা মানে অলপ আঁতৰি থকা মানে আঁতৰি ৰখায় মানে, এই ক্ষেত্ৰত আপুনি কি ক'ব? সেইটো বাৰু মানুহৰ মানসিকতাৰ ওপৰত থাকে বাৰু, কিছুমানে ধৰক যিখন সমাজত থাকে, আজিকালিতো বাৰু মাজতে বহুতো পেপাৰ পত্ৰ ওলাইছে, তেনেকৈ 2-3 ঘটনাও ঘটিছে বাৰু, যে সমাজৰ পৰা এগৰি কৰিছে কিবা কৰিছে, সেইখিনি পিছে আজিকালিৰ যুগত মানে কি মানসিক এতিয়া যিটো হেৰি হৈছে, চবেইটো কমাৰ্চিয়েলি, আগৰ সেয়া দিন নাই যে কোনোবা
ব্যাকয়ার্ড ফার্মিং ব্যবহার করে এটা বেলেগ এটা আছে এটা সবে কমার্শিয়ালি হেই করেছে আর এই ক্ষেত্রে মই ভাবো কি সমাজৰ বাধা নিজকে নিয়োজন করেছে আত্মনির্ভরশীল হওয়ার কারণে আর সেই কারণে সেইটো ক্ষেত্রে সমাজৰ একো বাধা আহিব নালাগে আর আপনি এই ফার্মখনৰ পৰা বছৰি কিমান টকা উপার্জন কৰি আছে বছৰি তেনেকে উপার্জন বুলি মানে চলি আছো আর বড় তেনেকে মানে সঠিক পরিমাণের হেৰি কৰিব পৰা নাই মানে এনেকুৱা হয় যে উপার্জন বুলি পটককটে পয়সা হিসাবত কই দিয়াটো টান কারণ কি এটা মই প্রথমতে ধরক 4,00,000 টাকা এটা ইনভেস্ট করেছিল এটা মোৰ মোটামুটি ফার্ম হিসাবে যেখানে মূলধন হিসাবে যেখানে পাইছো সেখানে মোৰ ফার্মত যেখানে এনিমেলস আছে সেইখানে এটা বর্তমান মোৰ মানে পয়সার হেৰিয়াত নাই বাকি ধরা তোমার এনিমেলসখিনি এটা মোৰ মূলধন বা ঘরটো মই বহাইছো ফার্মখন প্রথমতে 4টা রুমৰ আছিল বা 5টা রুমৰ আছিল এতিয়া মোটামুটি প্রায় 11টা 12টা 15টা রুমৰ এটা হেৰি কৰিছো এইখিনি হৈছে মোৰ মূলধন বাকি পয়সার হিসাবতো বাৰু তেনেকে যিখিনি মোৰ প্রয়োজনীয় চলিব লাগে চলি থাকিব লগা হয় সেইখিনি বাৰু চলি আছো আৰু এটা গাহৰি মানে সৰুৰ পৰা ডাঙৰ কৰিবলৈ দানাৰ কষ্টিং কিমান মানে হয় সৰুৰ পৰা দানাৰ কষ্টিংটো একচুৱেলি মানে এতিয়া পটককতে মানে পয়সা এটা হিসাব দিব টান কারণ কি এটা দানার যেহেতু দাম বাড়িছে দানার দামটো ধর উঠা নামা হয়ে থাকে মোটামুটি সেই হিসাবত মানে ডাইরেক্ট কই দিব যে ইমান টাকার ভিতর তোমার একটা গাহরি 1 কুইন্টাল হব বা 80 কেজি হব এনেকে পয়সা হিসাবত কবলে টান কারণ কি দানাটো এনেকুয়া হয়েছে আজি যদি 50 টাকা বাড়িছে কাইলে হয়তো মানে 90 টাকা বা 100 টাকা পর্যন্ত বাড়ি যায় সেইখানে সেই বস্তুটোর পর মানে ডাইরেক্ট কই দিব নোৱাৰি যে দানার পরিমাণটো বা দামটো কিমান হব বা এটা হেৰিটো আৰু মানে এই ফার্মত আপোনাৰ বীজাণুমুক্ত কৰিবলৈ আপুনি কি ইউজ কৰে মানে কি ব্যৱহাৰ কৰে বীজাণুমুক্ত কৰিবৰ কাৰণে ফার্মত জেনেৰেলি আমি পটাছটো বাৰু ডেইলি ব্যৱহাৰ কৰোঁ আৰু বাকী সডিয়াম হাইপ'ক্লোৰাইড সেইটো সপ্তাহত 2 দিনকে মই ব্যৱহাৰ কৰি আছো আৰু ভিটামিন কি খোৱা বুলি ক'লে আপুনি ভিটামিনটো তেনেকে কোম্পানীৰ নাম নকওঁ বাৰু ভিটামিন হিচাপে ধৰা তোমাৰ বি কমপ্লেক্স বা আইৰণ ইনজেকশ্যন সেইবিলাক মিনাৰেল মিক্সাৰটো দি দিয়ে আৰু মিনাৰেল মিক্সাৰটো সকলোখিনি পোৱা যায় ভিটামিন মিনাৰেলচ গোটেইখিনি যিমানখিনি এটা গাহৰিৰ প্ৰয়োজন খনিজ লৱণ আৰু খনিজ লৱণ যিমানখিনি প্ৰয়োজন সেইখিনি গোটেইখিনি আপুনি মিনাৰেল মিক্সাৰটোৰ জৰিয়তে পায় আৰু মিনাৰেল মিক্সাৰ মই আমি ডেইলি ইউজ কৰিব পাৰোঁ এইটো আৰু আপুনি যিবিলাক উঠি আহিছে নিবনুৱা যুৱক সেইবিলাকক আপুনি কি আহ্বান জনাব নিবনুৱা যুৱক হিচাপে মানে এটাই আহ্বান যে আহক পিগাৰী চেক্টৰটো হৈছে এতিয়া নতুনকৈ গ্ৰ' কৰিছে কিন্তু আমি যিমানখিনি আমাৰ অসমৰ বাহিৰত যিমানখিনি গ্ৰ' কৰিছে তাতকৈ আমি বহুত পিছপৰি আছোঁ কাৰণ আমি এতিয়া সঁচা কথা ক'বলৈ গ'লে আমি গাহৰিটো ইয়াতে খাওঁ কিন্তু আমাৰ মেইন প্ৰডাকশ্যনটো বাহিৰৰ পৰা আহে আৰু সেইকাৰণে আমাৰ শিক্ষিত নমুনাখিনি উঠি আহক আহক আহি পেলাই একেলগে কমাৰ্চিয়েলি যাতে আমি নিজৰ আমাৰ নৰ্থ ইষ্টত যিমানখিনি গাহৰিৰ মাংসৰ প্ৰয়োজন সেইখিনি যদি আমি আমাৰ ইয়াৰ পৰা অসমৰ পৰা বা নৰ্থ ইষ্টৰ পৰা যদি প্ৰডাক্ট কৰিব পাৰোঁ সেইটো আমাৰ কাৰণে এটা খুব ভাল খবৰ কাৰণ কি বাহিৰৰ ওপৰত এতিয়া ডিপেণ্ড হ'ব নালাগে ঠিক আছে বাৰু দাদাক ধন্যবাদ জনালোঁ আমাৰ চেনেললৈ মানে এইখিনি কথা কোৱাৰ বাবে দাদা আৰু আগুৱাই যাওক ইমানতে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ ঠিক আছে নমস্কাৰ